আমি দেখিছোঁ যে কংগ্ৰেছ দলটোৱে মৰাণা বদৰুদ্দিন আজমল চাহাবৰ বিৰুদ্ধে বিভিন্ন মিছা অভিযোগ আৰু কিছু ভিত্তিহীন এলিগেশ্যন মানে অভিযোগ তেখেতে আনিছে যাতে সাধাৰণ ৰাইজক সাধাৰণ ধুবুৰীবাসী ধুবুৰী লোকসভা সমষ্টিৰ মানুহখিনিক মাইনৰিটি মানুহখিনিক বিভ্ৰান্ত কৰিব পাৰে তাৰ এটা কৌশল তেখেতসকলক ৰচনা কৰিছে আৰু কৌশলৰ ৰচনাৰ কেইবাটাও গ্ৰাউণ্ড সম্পৰ্কে মই আপোনালোকক অৱগত কৰাব বিচাৰিছো প্ৰথমে আমি দেখিছোঁ যোৱাকালি এটা এডভোকেট আবুল কাছিম তালুকদাৰ নামৰ এজন এডভোকেটে যিজন যোৱা দুহেজাৰ পোন্ধৰ চনৰ পৰা আজমল চাহাবৰ এডভকেট হিচাপে লীগেল এডভোকেট হিচাপে জমিঅতৰ এডভোকেট হিচাপে কাম কৰি আছিল দুহেজাৰ তেইছ চনলৈকে বা এতিয়াও জড়িত আছিল কংগ্ৰেছে ইমান তল লৈ গুচি গৈছে যে যিজন এডভকেট দি আজমল চাহে কাম কৰাইছিল সেইজন এডভোকেটকে তেখেতসকলে পাৰ্চেছ কৰি লৈছিল আৰু পাৰ্চেছ কৰি লৈ গোটেই আজমল চাহ একো কেছ কৰা নাই বুলি এটা অভিযোগ আনিছে প্ৰথম কথা ইমান দিনে ৰকিবুল হুছেইন ডাঙৰে বিভিন্ন মিটিঙত কৈ ফুৰিছিল যে আজমল চাহে কোনো কেছেই কৰা নাই সকলো কেছ মানে তেখেতে ছুপ্ৰিম কোৰ্টত সকলো কেছ ৰকিবুল হুছেনে কৰা বুলি অভিযোগটো বিভিন্ন মিটিঙত প্ৰচাৰ কৰিলে তেতিয়া জমিয়তে স্পষ্টভাৱে ইয়াত আপোনাৰ তেৰটা কেছ দিয়া আছে আজিৰ দিনত নাইনটিন কেছ আমি যেতিয়া পেম্পলেট হিচাপত দেখাই দিলোঁ যে কোনটো কেছ কিমান নম্বৰ সহকাৰে কিমান আই এ নম্বৰ ডায়েৰী নম্বৰ ডব্লিউ পি চি নম্বৰ কোনটো কেছত কাক কাক এংগেজ কৰিছে সকলো তথ্য যেতিয়া জমিতে দি দিলে তেতিয়া তেখেতসকলে দেখিলো যে ৰকিবুল হুছেইন ডাঙৰীয়াৰ যি অভিযোগ আনিছিল সেই অভিযোগ মিছা প্ৰমাণিত হ'ল এতিয়া আমাৰ যিজন এডভকেট আছিল সেই এডভোকেটজনক তেখেতসকলে পাৰ্চেছ কৰিছে নে কি কৰিছে নাজানো কিহৰ প্ৰলোভন দিছে নে এম এল এ টিকিটৰ প্ৰলোভন দিছে নে পইচাৰ প্ৰলোভন দিছে আই ডণ্ট ন কিন্তু তাৰ পিছত আবুল কাছেম তালুকদাৰ যোৱাকালি প্ৰেছমিট কৰি কেইবাটাও গুৰুতৰ অভিযোগ আনিছে প্ৰথম অভিযোগটো আনিছে যে আজমল চাপে কোনো ছিৰিয়াছ এডভকেট এংগেজ কৰা নাই আপোনালোকে নিশ্চয় পাইছে চাগে এইটো বহুতে পাইছে চাগে যেনেকুৱা এটা এলিগেশ্যন আনিছে মূল কথাটো হৈছে ইয়াৰ যিখিনি কেছ আপোনালোককো ক'ব বিচাৰিছো যে আই এ নাম্বাৰ টুৱেণ্টি টু থাউজেণ্ড ফিফটিন আছাম সন্মিলিত মহাসংঘ যিটো আছিল এইটো আছিল ছেভেনটি ওৱান ফিফটি ওৱানলৈ যিটো কেছ চলি আছে এই কেচটোৰ লগত আৰু এটা কৈছিল টু ছেভেনটি ফ'ৰ টু চেভেণ্টি ফ'ৰ অব্লিক টু থাউজেণ্ড নাইন নাইন আৰু এটা আছিল ফাইভ ছিক্সটি টু অব্লিক টু থাউজেণ্ড টুৱেলভ এই কেচবিলাক একেলগে মাৰ্চ কৰিছে এটা কেচ বনাই চলাই আছে তাৰপিছত এটা কেছ যেতিয়া চলাই আছে কেচটো উকিলবিলাক চাওক একেলগে থিয় কৰাইছে এই ক্ষেত্ৰত কৈছে মাল্লাপল্লী বিএচ মাল্লাপল্লী এটা কম দামীয়া উকিল আজমল চাহে লগোৱা বুলি কৈছে চাওক এইটো তেখেত কাছে আজমল ছাহ কোনো লিগেল এক্সপাৰ্ট নহয় লীগেল এক্সপাৰ্ট যিবিলাক আছিল এছ পা যিবিলাক আমাৰ নিজেও আছিলো ত' চ' এই গোটেইখিনি তেখেতসকলে যিটো চাজেচন দিছে লীগেল এক্সপাৰ্টে যিটো চাজেচন দিছে আজমল চাপে হে হে কৰিছে ত' চ' এইবিলাক সদায়তো চিৰিয়াছ এডভোকেট দিব লগা হোৱা নাছিল হয় কেতিয়াবা যিবিলাক ডেটত শুনানি আমাৰ নহ'ব তেতিয়া বিশ লাখ টকাৰ পঁচিছ লাখ টকাৰ সেই সময়ত আমি বি এছ মাল্লাপ্ডিক আমি পাৰ্মানেণ্ট লাগিছিলোঁ যে ৰিপৰ্টবিলাক কাৰিক কৰিব যেতিয়া ফাইনেল হিয়াৰিং হ'ব তেতিয়া আমি চিৰিয়াছ এডভকেট লগাম এই সম্পৰ্কে আপোনালোকক মই ক'ব খুজিছো যে আজি ৰূপজান বেগমৰ কেছ যিটো কেছ গোটেই ইণ্টাৰনেশ্যনেলি গোটেই নেশ্যনেলি অল মিডিয়াই দেখাইছে ৰূপজান বেগমৰ কেছৰ জৰিয়তে সাতাইছ লাখ মানুহৰ সাতাইছ লাখ মহিলাৰ যিটো লিভিং চাৰ্টিফিকেটৰ মেটাৰ আছিল এইটো মৰণাভদ্দিননা কৰিছিল সবেই জানে মৰ্জিনা বেগমৰ কেছটো আপোনালোকে সবেই জানে যে এইটো ডিটেনশ্যন কেম্পৰ পৰা কেনেকৈ মুক্তি দিব পাৰি গোটেই অসমত তেখেতে ইণ্টাৰভিউ দিছে মূৰ্জিনা বেগমৰ কেছ কোনে ৰৈছে আৰু ৰূপজান বেগম মমতাজ বেগমৰ কেছটো কোনে ৰছে আখতাৰা বেগমৰ কেছটো কোনে ৰৈছে এইটো চবেই গোটেই ইণ্ডিয়াই জানে ত' আজি তেখেতসকলে মিছা আশ্ৰয় লৈ মৰা বদৰুদ্দিন আজমল চাহাবৰ দুৰ্বল উকিল লগোৱা বুলি যি অভিযোগ আনিছে এইটো এটা অভিযোগ এইকাৰণে অভিযোগটো আনিছে যাতে মাইনৰিটি মানুহৰ মাজত আজমল চাহাবৰ জনপ্ৰিয়তাটো কমে আজমল চাহৰ মাইনৰিটিৰ মাজৰ মাজত মাইনৰিটি মানুহৰ মাজত তেখেতৰ যিটো ভাৱমূৰ্তি সেইটো হেয় প্ৰতিপন্ন কৰিবৰ কাৰণে সেইটো বিনষ্ট কৰিবৰ কাৰণে কংগ্ৰেছ এটা ক'তো কৌশল ৰচনা কৰিছে এইটো আপুনি স্পষ্ট আজি এই কথা কেইটাৰ জৰিয়তে এটা কথা ক'ব বিচাৰিছো কাছেম তালুকদাৰে যিখিনি কথা কৈছে আপোনালোকক মই জমীয়তৰ লিষ্টটো আপোনালোকক দি দিম প্ৰত্যেকৰ হাতত দি দিম কি কি কেছ লৈ আছে ইয়াৰ পিছত আৰু চাৰি পাঁচটা কেছ আছে সেইবিলাক আমি গোটেইখিনি আনিব পৰা নাই ত' চ' আমাৰ কোনোবাই এডভোকেট তাত আছে সেইবিলাক হৈছে যি তেৰটা আছে সেই তেৰটা লিষ্ট আপোনালোকে ইচ্ছা কৰিলে চাই ল'ব পাৰিব আমি এডভোকেট দিছিলো নে দিয়া নাই আচলতে আজমল চাহৰ বা এ আই ডি এফৰ ভাৱমূৰ্তি নষ্ট কৰিবলৈ কাছেম তালুকদাৰক হাতোৰা হিচাপত ইউজ কৰিছে কংগ্ৰেছে যে আজমল চাহৰ উকিলে কি কয় শুনক আজমল চাহৰ উকিলে যিজন দায়িত্বত আছিল নজুলক মাধৱ মূল মানুহ চিনিয়ৰ এডভোকেট গুৱাহাটী হাই কোৰ্টত কাছেম তালুকদাৰ আছিল আব্দুল চবুৰ তাপদাৰ আছিল আৰু যিকেইজন উকিল আছিল গোটেইখিনিৰ মাজত এজনক তেখেতসকলে মহৰা বনাই আজমল চাহৰ বিৰুদ্ধে শিঘণ্টি কৰিবৰ কাৰণে তেখেতৰ বিৰুদ্ধে এটা মানে ভুৱা আৰু মিছা প্ৰচাৰ কৰিছে যাতে তেখেতৰ মান সন্মানৰ ক্ষতি হয় ভোটৰাইজ বিভ্ৰান্ত হয় আৰু কংগ্ৰেছৰ পক্ষত ভোট দিয়ে মই ক'ব বিচাৰিছোঁ কংগ্ৰেছেতো কোনো কেছ কৰা নাই আজমল চাবি জমিঅতৰ প্ৰেছিডেণ্ট আছে সকলো চি এল নাম্বাৰ চি এল পি নাম্বাৰ ডায়েৰী নাম্বাৰ ডব্লিউ পি চি নাম্বাৰ কিমান নাম্বাৰ আই এ নাম্বাৰ যিখিনি দাম্বাৰ দিয়া হৈছে গোটেইখিনি আপোনালোকক দিম সেইখিনি আপোনালোকে পাই যাওক দ্বিতীয় কথাটো হৈছে যে এইটোৰ জৰিয়তে মানে আঠচল্লিছ লাখ মহিলাৰ ক্ষেত্ৰত তেখেতসকলৰ কংগ্ৰেছৰ কোনো কেছ নাই তেখেতসকলৰ কোনো ধৰণৰ মেটাৰ নাই ডিটেনশ্যন কেম্প তেখেতসকল দুহেজাৰ আঠ চনত বনাইছে কেছ কিয় কৰিব লাগে কংগ্ৰেছ কেছ কিয় বনাইছে নে সিহঁতে তেতিয়া ৰেগুলেশ্যন হোমিশ্যনৰ দায়িত্ব আছিল আজি আপোনালোকৰ এটা কথা মই ক'ব বিচাৰিছোঁ এইটো হ'ল আপোনাৰ ডিটেনশ্যন কেম্পৰ ক্ষেত্ৰত তেখেতসকলে এন আৰ চিৰ কামটো ইমান বছৰে ক্ষমতা ৰাজ্যত কেন্দ্ৰত ক্ষমতাত থাকোতে এন আৰ চিটো বনোৱা নাছিল এন আৰ চিটো যেতিয়া বিজেপিয়ে বনাব ওলালে এন আৰ চিৰ পৰা যেতিয়া সাতচল্লিছ লাখ মহিলাৰ নাম বাদ কৰিলে তেখেতসকলে কিয় কেছ কৰিব তেখেতক বিচাৰিছে সাতচল্লিছ লাখ মান বাদ কৰক তেখেতসকল কোনো ধৰণৰ উত্তীতা দেখা নাই তাৰপিছত এই কথাবিলাকৰ জৰিয়তে আমি স্পষ্ট কৰিব বিচাৰিছো তেখেতসকলৰ কি হয় নহয় ফিফটি ওৱান ছেভেণ্টি ওৱানৰ কেছটো ফিফটি ওৱান ছেভেণ্টি ওৱান কোনে বনাইছে ফিফটি ওৱান ছেভেণ্টি ওৱান ওৱান কেছটো ইমান পুৰণা কেছ তেখেতসকলৰ ষ্টেণ্ডটো কি তেখেতসকলে ছেভেণ্টি ওৱান নাই ফিফটি ওৱানটো স্পষ্ট কৰি নকয় বৰাকভেলীত তেখেতসকলে কয় নাই এইটো মানে ফিফটি ওৱানটো ঠিক আছে নামনি অসমত আহি কয় ছেভেণ্টি ওৱান ঠিক আছে সম্বাদ চলিছে কিন্তু ইউ ডি এফৰ মাজত কোনো বিসম্বাদ নাই আমি সকলো বিধায়কে এককভাৱে কাম কৰি আছো বৰা বদৰুদ্দিন আজমল চাহ ব্য়াপক ভোটত জিকিব সকলোৱে কেম্পেইন সকলো ঠাইত আপোনাৰ দেখা পাইছে মই মানকেছত কাম কৰি থকা নাই নেকি কেনেকৈ কাম কৰিছোঁ দিনে নিশাই কাম কৰিছো কিভাৱে কাম কৰিছোঁ আপোনালোকৰ নিশ্চয় আপোনালোকৰ চকুত আছিল এই কথাটোৰ জৰিয়তে গোটেই অসমৰ মানুহখিনিৰ মাজত এটা ভুল ধাৰণা বিয়প বিচাৰিছে নিৰ্বাচনত জাষ্ট একদিন বা দুদিন আগত যে যাতে সাধাৰণ মানুহখিনি বিভ্ৰান্ত হয় যে যিখিনি একনিষ্ঠ দলৰ বিধায়ক তেখেতসকলৰ মাজত ফাটল ধৰিছে দেখাবৰ কাৰণে চেষ্টা কৰিছে এইটো এটা সম্পূৰ্ণ মিছা অভিযোগ আমি কোনোদিন কংগ্ৰেছ যোৱাৰ অভিপ্ৰায়ে কৰা নাই আমি কংগ্ৰেছৰ লগত যোগাযোগো কৰা নাই এই বিষয়ে আমাৰ কংগ্ৰেছৰ নেতাৰ লগত কথাও হোৱা নাই বিভিন্ন প্ৰলোভন তেখেতসকলে বিভিন্ন সময়ত দিছে যিবিলাক এই প্ৰবল প্ৰলোভন গিলিছে তেখেতসকল গুচি গৈছে আৰু যিবিলাক প্ৰলোভনত আছে আজিৰ দিনতো কিন্তু আমি সম্পূৰ্ণৰূপে আমরা বদৌদ্দিন আজমল লগত আসু আর এই আইডিএফত আসু আমি কংগ্রেস লগত কোনো ধরনের যোগাযোগ করা নাই আর আমি কংগ্রেস যোৱাৰ কোনো মনো মেলা নেই কোনো ধরণ ডিসকাশন হওয়া নেই একটা অসত্য সম্পূর্ণ মনে সজা তখন অভিযোগ এই আপোনালোকৰ আপনার খণ্ডন খন্ডন করে মই আপোনালোকক এই তিনটা বিষয়ের উপর আবুল কাশেম তলিক দারক শিখন সজাই তখন যে অভিযোগ আনিছে এই অভিযোগ একটা হল কেসর ক্ষেত্ৰত অভিযোগ সকলো মানুহ জানে মৰা বদুদিন আবছীয়া মানুহে এন আৰ চিৰ কাৰণে ডিবনে মহিলাৰ কাৰণে বাচ্ছাৰ বাৰ্থ চাৰ্টিফিকেটৰ বিভিন্ন কেছ বিলাকত যে মৰা বদুদ্দিন আজমচ্ৰাপ কৰিছে এইটো আলজাজিৰাই প্ৰকাশ কৰিছে বি চি এ কৰিছে দৈল জাৰ্মানীয়ে কৰিছে গোটেই পৃথিৱীৰ সংবাদ মাধ্যমে এই কথাবিলাক আনিছিল এতিয়া আজি ৰকিবুল হুছেনৰ কাছেম তালুকদাৰ এই কথাটো নচ্ছ কৰিব বিচাৰিছে বুঝি পাব নিশ্চয় আপনার জড়িয়ে কব বিচার দ্বিতীয় কথা হল ওয়াই অনলি শেরমানেল ইজ টার্গেটেড ওয়াই নট কমালাক প্রকাশ তাই নট বসন্ত দাস ওয়াই নট শশী কুমার দাস অ্যান্ড আদার্স আর যা সংগী ভঙ্গি আছে ইন্টারনেলি করে আছে তখন বিরুদ্ধে করেছে এই কেউ একপক্ষীয় ভাবে শেরমানেলের বিরুদ্ধে হয়েছে এই মানে যে বাকি কেটা রকিবুল হোসেন বিজেপিক সহায় কৰিছে বিজেপিৰ লগত যে কংগ্ৰেছৰ এটা সঠিক মানে লেনদেন আছে ইণ্টাৰনেল এটা আণ্ডাৰষ্টেণ্ডিং আছে এই কথাটো স্পষ্ট কৰিছে নহ'লে অকল শ্বেৰমান আলীৰ বিৰুদ্ধে কিয় দিলে এই কথা ডাঙৰ এটা লাখটকি এটা প্ৰশ্ন আপোনালোকৰ আগত থাকে এতিয়া এটা ডাঙৰ এলিগেচন আনিছে যে ৰকিবুল হুছেইন ডাঙৰীয়াই যোৱা পৰহি আমাৰ বিধানসভাৰ যিজন অধ্যক্ষ বিশ্বজিৎ দৈমাৰী তেখেতৰ হাতত এটা লেটাৰ ইছ্যু কৰিছে এগেইনষ্ট শ্বেৰমান আলী শ্বেৰমান আলী দল বিৰোধী কাম কৰা বুলি শ্বেৰমান আছে অভিযোগ তেখেতসকলে ফাইল কৰিছে বা অভিযোগ দিছে যে তেখেতৰ বিধায়ক পদ পদ খাৰিজ কৰিব মোৰ প্ৰশ্নটো হৈছে ৱাই শ্বেৰমান আলী এলন শেৰমান আলী ইউ ডি এফৰ পক্ষত কথা কোৱাৰ কাৰণে শ্বেৰমান আলী টাৰ্গেট কৰিছে নেকি কমলাক্ষ প্ৰকাশিত তেখেতসকলৰ ৱৰ্কিং প্ৰেছিডেণ্ট আছিলে আজিৰ দিনতো বিধায়ক আছে তেখেতে অপেনলি বিজেপিৰ কেম্পেইন হৈছে তেখেতৰ বিৰুদ্ধে কিয় এটা শব্দ পোৱা নাই তেখেতৰ বিৰুদ্ধে অভিযোগটো কিয় দিয়া হোৱা নাই কাৰণ বিজেপিক হেল্প কৰি আছে ইউ ডি এফক হেল্প কৰা বুলি এইটো এইটো তেখেতসকলে ইউ ডি এফৰ পক্ষত সঁচা কথা কৈছে কংগ্ৰেছত থাকি যি পাঁচটা প্ৰশ্ন উখাপন কৰিছিল শ্বেৰমানলীয়ে যে এই পাঁচটা প্ৰশ্নৰ উত্তৰ কংগ্ৰেছ দিয়ক ডিটেনশ্যন কেম্পৰ হ'ল তেখেতে কি কৰিব এন আৰ চি ফিফটি ওৱান ছেভেনটিখন তেখেতে কি কৰিব মাইনৰিটি মানুহৰ ৱাক অফ প্ৰপাৰ্টিৰ সম্পত্তি ৰখিবলৈছে নিজে ৱাক অফ প্ৰপাৰ্টি দখল কৰি নগাঁৱৰ ৱাক অফ প্ৰপাৰ্টি দখল কৰি খাই আছে সেইটো বিদেশে স্পষ্ট কি কৰিব ৱাক আপ প্ৰপাৰ্টি সম্পৰ্কে গোটেই অসমত তেখেতৰ স্থিতি কি এনেকুৱা পাঁচটা প্ৰশ্ন শেৰমানী ডাঙৰীয়াই উখাপন কৰিছে সেই উত্থাপন করে কথাবিলাক কোয়া কারণে ইউডিএর পক্ষ কাজ যেন অনুভব হয় সেই কারণে শেরমান আলীর বিরুদ্ধে অভিযোগ দি স্পিকার কমপ্লেন দিয়েছে তখন সাসপেন্ড করব মূল কথা বসন্ত দাসের বিরুদ্ধে কেউ করা নাই শশী কুমার দাস তেখেতৰ ওপেনলি বিজেপির ক্যাম্পেন তেখেতৰ বিরুদ্ধে কেউ করা নাই কমলক্ষ্য প্রকাশ তাদের ওয়ার্কিং প্রেসিডেন্ট এ হয়েছে তেখেতৰ বিরুদ্ধে কেউ করা নাই রোহার বিরুদ্ধে বিজেপি সহায় করেছে এইটির বিরুদ্ধে শেরমান চুপ সরি আমার রকি বলছেন মৌন এ পি চি চিয়ে কোনো ধৰণৰ ব্যৱস্থা শশী শশী কুমাৰ দাসৰ এগেষ্টত নলয় কমলাক্ষ্য প্ৰকাশটো বি জি বি জে পিক সহায় কৰাৰ কাৰণে কমলাক্ষ্য প্ৰকাশৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা তেখেতসকল নলয় তাৰপিছত বসন্ত দাস তেখেতসকলৰ প্ৰাক্তন মন্ত্ৰী বৰ্তমান এম এল এ মা মংগলদৈ সমষ্টি এম এল এ তেখেতে বিজেপিক সহায় কৰা বুলি তেখেতৰ বিৰুদ্ধে কোনো এক্সন নলয় তো চ এই যে বি জে পিৰ লগত যে কংগ্ৰেছৰ বা ৰফিবুল হুছেনৰ এটা আটাত আছে এ পি চি চিৰ যে এটা সম্পৰ্ক আছে এই কথাটো স্পষ্ট এইকাৰণে হয় যে শেরমানের বিরুদ্ধে অ্যাকশন লবর কারণে স্পিকার যাব পারে কিন্তু কমলাক্ষ প্রকাশ তো বসন্ত দাস শশী কুমার দাসের বিরুদ্ধে নলয় কিহর কারণে যে এই বিধায়ক সকলে কংগ্রেস বিধায়ক হয়ে থাকি বিজেপির ক্যাম্পেইনিংত মিটিং করে প্রকাশ্যভাবে বিজেপি সহায় করে আছে এইটু কিন্তু কংগ্রেসে একশন লওয়ার হিম্মত নাই কিহর কারণে হিমন্ত বিশ্ব শর্মার ডিকটেশন আছে হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় রকিবুল হুসেনক এটা ইউজ করেছে আপনার এটা একটা কথা মন করবল যে আমার সমস্ত আপনার দেখা পাইছে যে নুরুল হুদা ডাঙ্গায় যথেষ্টখানি কংগ্রেস দলী সচারভাবে কাম করেছে কিহর কারণে নুরুল হুদা ডাঙরিয়া আজি দিনের পিএসি চেয়ারম্যান এটা কেবিট রেঙ্কর চেয়ারম্যান কংগ্রেসের লিডার অফ অপোজিশন এটা পাবাস আপনার এল পি এটা অৰ অর চিফ হুইপে পাব লাগে এই আমার নামনি ওয়াজেদ আলী চৌধুরীর একটু দায়িত্ব আছে ওয়াজেদ ওয়াজেদ আলী চৌধুরী কাটিয়ে নুরুল হুদাক দিছে মুখ্যমন্ত্রী দিয়েছে স্পিকারে দিব স্পিকারের ক্ষমতা স্পীকারে নুরুল হুদাক কেও দিলে পাঁচ বারর এম এল এ আসিল সাত বারের এম এল এ আসিল তাতে আমার ভরতনালের নিচনা মানুষ আছেন দেব্রো শকিয়ার নিচি মানুষ আছেন সিনিয়র সিনিয়র লিডার থাকতে হাই ইট ইজ টু দ্য নুরুল হুদা ইজ ভেরি সাবমিসিভ লিডার কোনো ধরনের এসেম্বিল ভাল পারফরমেন্স নাই পিএসসি চেয়ারম্যানটু কি দিল পাবলিক একাউন্ট কমিটির চেয়ারম্যানটা কেউ দিল একমাত্র এই কারণে দিছে যাতে নুরুল হুদায় বিজেপি হেল্প করে আর ইয়াত ৰকিবুল হুছেইনক হেল্প কৰিলেহে বিজেপিক হেল্প কৰা হ'ব আৰু ইয়াৰ গোটেই টাৰ্গেটটো মৰাণা বদৰুদ্দিন আজমল চাহাবক বনাই লৈছে কাৰণটো হ'ল মৰাণা বদৰুদ্দিন আজমল চাহাব চৰ অঞ্চলৰ মানুহ দুখীয়া মানুহ নিষ্কৃষিত মানুহৰ কাৰণে আৱাজ তোলে মৰাণা বদৰুদ্দিন আজমল চাহাবে এই অশিক্ষিত জাতিটোক আমাৰ যিখিনি অনুন্নত জাতি আমি আছোঁ এইখিনিৰ কাৰণে শিক্ষা আজি মেডিকেল শিক্ষাৰ কাৰণে নিৰ্ট জেৰ পৰা আৰম্ভ কৰি আজমল ছুপাৰ ফৰ্টি আজমল ফাউণ্ডেশ্যনৰ জৰিয়তে এই মানুহখিনিক সুৰক্ষা দিছে সুখ শিক্ষাৰ ক্ষেত্ৰত আগুৱাই আনিব বিচাৰিছে আৰু এই ক্ষেত্ৰখনৰ বিৰুদ্ধে যিমানেই ষড়যন্ত্ৰ এন আৰ চি হওক ডি ভোটাৰ হওক ডিটেনশ্যন কেম্প হওক যিমান ষড়যন্ত্ৰ চৰকাৰে কৰি আছে সকলো ষড়যন্ত্ৰ বিফল কৰি মনা বদৰুদ্দিন আজমল চাহে কঠোৰভাৱে এটা স্থিতি লৈছে এই স্থিতিটো যাতে বিনষ্ট কৰিব পাৰে তাৰ কাৰণে তেখেতসকলে এটা কথা স্পষ্ট কৰিছে যে এই কথাখিনিৰ কাৰণে আজি মৰাণাবদুদিন আজমল চাহক শেষ কৰিব লাগে এইটো এটা সপোনৰ পম খেদি এটা কিতাপত হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াই লিখা এটা কিতাপত স্পষ্টভাৱে কৈছে যে শৈক্ষিক জেহাদ এইটো বন্ধ কৰিবৰ কাৰণে আজমল ফাউণ্ডেশ্যনক শেষ কৰিব লাগিব আজমল ছুপাৰ ফুটিক শেষ কৰিব লাগিব আজমল চাহক শেষ কৰিব লাগিব টাৰ্গেট ইজ নট মৰাণাবদ্দিন আজমল টাৰ্গেট ইজ দ্য কমন পিপল অফ দ্যৰ ইয়া আমাৰ এই নামনি অসমৰ সংখ্যালঘু মানুহবিলাক বা উজনি অসমৰ আমাৰ যিখিনি গোটেই অসমৰ সংখ্যালঘু মানুহবিলাকক টাৰ্গেট কৰিছে যাতে এইখিনি মানুহ শিক্ষক শৈক্ষিকভাৱে উন্নতি কৰিব নোৱাৰে শক্তিশালী হ'ব নোৱাৰে সেইকাৰণে আজমল ছাপক টাৰ্গেট কৰিছে আৰু এই কথাটোৰ জৰিয়তে নুৰল হুদাকে স্পেচিয়েলি দায়িত্ব দিয়া হৈছে যাতে ৰকিবুল হুছেইনক ছাপৰ্ট কৰি মঙলা বদৰুদ্দিন আজমল চাহক হৰাই হৰাই দিব পাৰে হৰুৱাই দিব পাৰে আর এই কথা মানে মুখ্যমন্ত্রী ডাঙৰ স্পষ্টভাবে জানে যে ডিজিপি এ জি পি দি মরমা বদলদিন আজম সাবক হরুয়াব তেখেতৰ অত্যন্ত ঘনিষ্ঠ বন্ধু ৰকিবুল হুসেনের জড়িয়ে এই কামট করব বিচার দুই হাজার তেখেতৰ সনুদ্ধ তদন্ত হয়েছিল রকিবুল হুসেনের বিরুদ্ধে তদন্তৰ বন্ধ কী হল পিআর নাইডুর শ কোটি টাকার তদন্তর বন্ধ কিয় হল বন্ধ হয়েছে একমাত্র একটা কারণ যেখে কিন্তু লাগিল কংগ্রেস হ্যাক করাই দি রকিবল হুসেনের সিএম যিটো কন্টেক্ট যে লাগিলে আমি কংগ্রেস হ্যাক দিম আমি ইউ ডি এফে বদৰুদ্দিন আজমল চাহক হেক কৰি দিম ৰফিভন চেফ থাকিব লাগে এইটোত হিমন্ত বিশ্ব শৰ্মা এইটোত মানে এটা আণ্ডাৰষ্টেণ্ডিঙত গৈ আজিৰ দিনটোত ৰফিভলছনক ৰাজনৈতিকভাৱে শক্তিশালী কৰি ৰফিভলছনৰ জৰিয়তে মৰা বদৰুদ্দিন আজমল ছাহুক পৰাভূত কৰা এটা কৌশল তেখেতসকল ৰচনা কৰিছে আৰু তাৰ ফলস্বৰূপেই বিভিন্নভাৱে নৰুল সুদাই আহি বিভিন্নভাৱে আলেমাজৰ মাজত বিভাজন কেনেকৈ সৃষ্টি কৰিব পাৰি জমিঅতৰ মাজত বিভিন্ন বিভিন্ন পথ কৌশল আৰম্ভ কৰিছে আৰু এডভোকেট আবুল কাছেম তালুকদাৰৰ এইটো এটা অভিযোগ এই অভিযোগটো হাণ্ড্ৰেড পাৰ্চেণ্ট মিছা অসত্য আৰু মিথ্যাৰ ওপৰত মিছাৰ ওপৰত প্ৰতিষ্ঠিত এই এই প্ৰচেষ্টাটো সৰ্বসাধাৰণ ৰাজ্যে বুজি পাব এই কথা আপোনালোকৰ জৰিয়তে জনাব বিচাৰিছোঁ তৃতীয় এটা পইণ্ট আপোনালোকক মই উন্নতিব বিচাৰিছো যোৱাকালি আৰু এটা বিস্ফোৰক তেখেতসকলে দিছে যে কংগ্ৰেছৰ ইউ ডি এফৰ পাছৰ পৰা সাত নজন বিধায়কে বিসম্বাদী কৰি আছে আৰু এই পাছৰ পৰা নজন মানে বিধায়কে বৰ্ণা বদৰুদ্দিন আজমল চাহৰ বিসম্বাদ কৰিছে মানে আমাৰ কৰিমগঞ্জৰ যিটো এম পি প্ৰাৰ্থীক লৈ বিসম্বাদ কৰিছে আৰু কৰিমুদ্দিন বৰভূঞাৰ বিৰুদ্ধে আমি বিসম্বাদ কৰিছোঁ এই কথাটো সম্পূৰ্ণৰূপে মিছা হয় আমি মই ব্যক্তিগতভাৱে কৈছিলোঁ যে আমাৰ কে এম বাহউুল ইছলাম প্ৰাৰ্থীবলৈ সঁচা কিন্তু দলীয় যিটো সিদ্ধান্ত হৈ যায় মোৰ মতে চূড়ান্ত সিদ্ধান্ত হ'ব নোৱাৰে দলীয় যিটো সিদ্ধান্ত আমাৰ সিদ্ধান্ত ইট ইজ এ জয়েণ্ট ডিচিশ্যন অব দ্য পাৰ্টি আৰু এই দলীয় সিদ্ধান্তটোত মই আমি সকলোৱে সন্মান কৰি সকলোৱে কাম কৰি আছোঁ আৰু এই কাম কৰাৰ পিছত তেখেতসকলে এই মুহূৰ্তত এটা মেছেজ দিব বিচাৰিছে ইউ ডি এফৰ মাজত